অৰুণাচলত বৃহৎ নদী বান্ধৰ সপক্ষে চলিছে প্ৰচাৰ অভিযান। বিভিন্ন দল সংগঠনে নদী বান্ধৰ সমৰ্থনত বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে। বৃহৎ নদী বান্ধ কেতিয়াও অপকাৰী নহয়, বৃহৎ নদী বান্ধে কোনো ধৰণৰ অনিষ্ট নকৰে। বিদ্যুতৰ বাবে বৃহৎ নদী বান্ধৰ বিকল্প নাই, এয়া আমি কোৱা নাই, অসমৰ কোনো নদী বান্ধ বিৰোধী সংগঠনৰো মত নহয়। এয়া অৰুণাচলৰ এক সংগঠনৰ মতহে। অসমত বৃহৎ নদী বান্ধৰ বিৰুদ্ধে বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী অব্যাহত থকাৰ সময়তে চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশত বৃহৎ নদী বান্ধৰ সপক্ষে আৰম্ভ হৈছে বিভিন্ন কাৰ্যসূচী। বিভিন্ন স্বেচ্ছাসেৱী সংগঠন বিভিন্ন অনুষ্ঠানে বৃহৎ নদী বান্ধৰ সপক্ষে আৰম্ভ কৰিছে ব্যাপক প্ৰচাৰ। এই দল সংগঠনসমূহৰ স্পষ্ট মত, বৃহৎ নদী বান্ধৰ ফলত কোনো ধৰণৰ বিপদ নহয়। और जान बचाने के लिए केनल हम लोग कर लेगा ना, आप लोग साथ हो ना। अगर हम लोग हाइड्रो पावर देने में सक्षम रह जाता है, विल बी कंट्रीब्यूटिंग सम ग्रीन थिंग्स, ग्रीन एनवायरमेंट, क्या बोलेगा, ग्रीन पोटेंशियल, मतलब दुनिया को हम लोग कुछ वापस दे रहा है। और अरुणाचल जिसको कोई नहीं जानता तो उसी नाम से जाना जाएगा, और लेकिन वो बेस्ट रहेगा। কেৱল এয়াই নহয়, বৃহৎ ভূমিকম্পৰ ফলতো এই নদী বান্ধৰ ক্ষয় ক্ষতি নহয় বুলি দাবী কৰিছে এই সংগঠনসমূহে। তো অবভিয়াছলি ইতনা এক্সপাৰ্টিছ পেনেল লোক বেটা হোৱা ছিছমিক ডিজাইন ৱগেৰা কা জো ভি হে ইস চিজ কো এপ্ৰুভেল ফাইনেল দেনে সে পেহলে আৰু উই চেলেঞ্জিং উনকা নলেজ কো চেলেঞ্জ কৰা হে কি হম লোগ, ইসলিয়ে তো ড্যাম ঠিক নেই বল রে না, বিকজ উই ফিল লাইক উই নো উই আর দি এক্সপার্টিস, দে আর নট, ও পিএইচডি মাস্টার কে ও সব বেকার হে, মতলব ওসরে নকরি মিলনে কে লেগে কে ওই হে কে। বৰ্তমান অৰুণাচলত বৃহৎ নদী বান্ধৰ সপক্ষে এনেদৰে চলিছে প্ৰচাৰ। এনে প্ৰচাৰে আগন্তুক সময়ত কেনে প্ৰভাৱ পেলাব সেয়া লক্ষণীয় হ'ব। কেমেৰা পাৰ্চন ব্ৰজেনৰ সৈতে অনমিত্ৰ গগৈ, নিউজ লাইভ, গুৱাহাটী।